হাই বেবিৰাজ টিভিলৈ আপোনালোকক স্বাগতম আহক আজি কম্পিউটাৰ ফটোশ্বপৰ বিষয়ে কেইটামান কথা জানো মোৰ যদি চেনেলটো আপোনালোকে চাই ভাল পায় নিশ্চয় লাইক কৰিব আৰু কমেণ্ট কৰি জনাবচোন আৰু এটা কথা যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বচোন ভাল লাগিব মই এই চেনেলটোত আপোনালোকক কম্পিউটাৰৰ বিভিন্ন বিষয়ে কথা ক'ম বুলি ভাবিছোঁ আৰু আপোনালোকে কি বিষয়ে জানিব বিচাৰিছে সেই বিষয়ে মোক জনালে মই আপোনালোকক সেই বিষয়ে কথাখিনি ক'বলৈ সুবিধা পাম এতিয়া চাই থাককচোন আজি ফটোশ্বপত কেনেকৈ কাম কৰোঁ আমি সেই বিষয়ে আপোনালোকক জনাম আহক আমি এতিয়া কম্পিউটাৰ স্ক্ৰীনলৈ যাওঁ এয়া কম্পিউটাৰ স্ক্ৰীনলৈ আপোনালোকক লৈ আহিলোঁ প্ৰথমে মই এতিয়া ফটোশ্বপটো খুলিছোঁ এনেধৰণে ফটোশ্বপ এইটো ফটোশ্বপ খুলিলোঁ আমি এখন ফটো কেনেকৈ ফটোশ্বপত বনাম ফটোশ্বপত বনাবলৈ হ'লে আপুনি হয় ফটোখন মাৰি ল'ব লাগিব নহয় ফটোখন আপুনি মোবাইলৰ পৰা ট্ৰান্সফাৰ কৰিব লাগিব নহয় আপুনি ফটোখন আপোনাৰ কম্পিউটাৰ মেমৰিত জমা থাকিব লাগিব যিকোনো ধৰণে আপুনি ফটো এখন লোৱাৰ পাছত আপুনি ফটোখন কেনেধৰণেৰে কম্পিউটাৰৰ ফটোশ্বপলৈ আনিব ধৰি লওক মই এখন ফটো ৰাখি থৈছোঁ মোৰ কম্পিউটাৰতে আছে তাৰ পৰা মই এখন ফটো আনিম ধৰি লওক আপোনালোকে এইখন ফটো মই ল'লোঁ এই ফটোখনক মই যদি আপোনালোকক পাছপোৰ্ট কৰি বনাব লাগে আপোনালোকে কৈয়ে থাকে চাগে বেলেগ বেলেগ ঠাইত আপোনালোকে পাছপোৰ্ট বনাবলৈ যায় কিন্তু পাছপোৰ্টৰ জোখ বা কি থাকে আপোনালোকে হয়তো নাজানে আপোনালোকে ফৰ্মত যিখিনি দিয়া থাকে সেই ধৰণে আপোনালোকে ফটোখন বনাবলৈ আপোনালোকে কয়গৈ কিন্তু সেইবিলাকৰ বিষয়ে আপোনালোকৰ ইমান নলেজ নাথাকে তো আজি মই আপোনালোকক সেই বিষয়ে ভালকৈ নলেজ দিব বিচাৰিছোঁ যাতে আপোনালোকৰ পাছত সমস্যা নহয় আৰু আপোনাৰ হাতত যদি এটা লেপটপ আছে তেনেহ'লে আপুনি ফটোখন ৰেডি কৰি জাষ্ট প্ৰিণ্ট দিবলৈ যদি প্ৰিণ্টাৰো আছে তেতিয়াতো টেনশ্যনেই নাই যদিও নাই তেতিয়াহ'লে আপুনি ফটো ৰেডি কৰি আপুনি নিজৰ ইচ্ছামতে ফটোখন নিজৰ চাইজত বনাই আপুনি কোনোবা এখন প্ৰিণ্টাৰ থকা কোনো কাৰোবাৰ দোকানত গৈ আপুনি ফটোখন ওলাই ল'ব পাৰিব নিজেই এতিয়া চাওক মই ইয়াৰ চাইজটো ল'ম চাইজটো কিমান আছে আমি জানিবৰ কাৰণে আপুনি যদি আপোনাৰ কীবোৰ্ডৰ চি ছুইচটো টিপি দিয়ে তেতিয়াহ'লে ক্ৰপ চিনটো ওলায় ক্ৰপত আপুনি ওপৰৰ যিটো বাৰ থাকে তাত লিখা থাকে হাইট ৱাইট এইবিলাক লিখা থাকে এতিয়া নৰ্মেলি যিটো আমাৰ পাছপোৰ্ট চাইজ ফটো হয় তাৰ জোখটো হৈছে বৰ্তমান 3 cm অৰ্থাৎ 3 চেণ্টিমিটাৰ আৰু সেইটো ৱাইট হ'ব আৰু হাইটটো হ'ব 3.4 cm অৰ্থাৎ 3.4 চেণ্টিমিটাৰ সেইটো হৈছে আমাৰ পাছপোৰ্ট ফটো এখনৰ চাইজ এতিয়া আমি সেই ফটোখনৰ চাইজটো যেতিয়া লিখি ল'লোঁ তাৰপাছত আমি ফটোখন পাছপোৰ্ট বনাবৰ কাৰণে ক্ৰপ কৰি দিম সেই চাইজত যেতিয়া আমি চাইজটো লিখি লওঁ তেতিয়া ক্ৰপটো সেই জোখত ৰৈ যাব চাব এয়া দেখিছেনে আমি যেতিয়া ক্ৰপ কৰি দিলোঁ ক্ৰপটো এটা নিৰ্দিষ্ট জোখত ৰৈ গ'ল কিয়নো আমি ইয়াৰ জোখ নিৰ্ধাৰণ কৰি থোৱা আছে যেতিয়া ক্ৰপটো আমি জোখত ৰখোৱাৰ পাছত আমি তাক এণ্টাৰ কৰি নিজৰ লেভেললৈ আনি ল'ব লাগিব এই ফটোখন পাছপোৰ্ট চাইজৰ ফটো নোহোৱাৰ কাৰণে অলপ দেখিবলৈ বেলেগ হৈছে আচলতে এখন পাছপোৰ্ট চাইজৰ ফটো যেন এগৰাকী পুৰুষৰ যদি আমি ফটো লওঁ তেওঁৰ যিটো বুটাম ফাৰ্ষ্ট বুটামটো থাকে সিমানলৈকে জোখত আহিলে ফটোখন দেখিবলৈ শুৱনি হয় এতিয়া এই ফটোখন তেনেকুৱা ধৰণৰ নহয় আচলতে সেইকাৰণে এইখিনিলৈকে আহিছে এতিয়া এই ফটোখনক আমি এণ্টাৰ যদি মাৰি দিওঁ এই পাছপোৰ্ট চাইজত ৰৈ গ'ল এতিয়া চাইজত ক্ৰপ কৰি আমি এণ্টাৰ দিব লাগিব এণ্টাৰ দিয়াৰ লগে লগে সি চাইজত ৰৈ যাব এতিয়া এইখন ফটো পাছপোৰ্ট চাইজত আহি গ'ল আমি ডাঙৰ সৰু কৰি চাব পাৰোঁ ইয়াৰ কালাৰ লেভেলটো আমি চাব পাৰোঁ কালাৰ লেভেল ঠিকে আছেনে নাই আমি চাব পাৰোঁ কালাৰ লেভেল ঠিকে আছেনে নাই চাবৰ কাৰণে আমি প্ৰথমতে ফটোখন ডাঙৰ কৰি চাই পেলাই আমি যদি দেখোঁ ইয়াত কিবা ফাটি গৈছে বা কিবা হৈছে তেতিয়াহ'লে আমি ইয়াত এটা এপ বহাই ল'ব পাৰোঁ JPG ক্লিন বুলি কয় আমি সেইটো যদি ফটোখন চাইজত লোৱা হৈ গ'ল এতিয়া আমি ইয়াৰ বেকগ্ৰাউণ্ডটো যদি সলনি কৰিব খোজোঁ বেকগ্ৰাউণ্ডটো সলনি কৰিব লাগিব কালাৰ লেভেলটো ঠিক কৰিবৰ কাৰণে আমি Shift Ctrl Alt L মাৰিব লাগিব আৰু যদি ই ক'লা বা বগা হৈ আছে তেনেহ'লে Ctrl Alt U মাৰি তাৰ আমি লাইট বা এইবিলাক ঠিক কৰি ল'ব পাৰোঁ যদি সেইটো নহয় আমি ক্ৰাফ্টছটো ওলাই ল'ব পাৰোঁ এনেধৰণে Ctrl M মাৰি
কণ্ট্ৰল M মাৰি আমি ক্ৰাফ্টছটো ওলাই লৈ ইয়াক বগা বা ক'লা কিবা কৰিব লগা থাকিলে এনেধৰণে আমি কৰিব পাৰোঁ। এইটোত কালাৰ লেবেল মিলিব। তাৰপাছত আমি সচৰাচৰ আমি এখন ফটো পাছপৰ্ট চাইজৰ ফটো বেকগ্ৰাউণ্ডটো ব্লু দেখা যায়। সেয়ে আমি এই ফটোখনৰ ব্লু কৰিবলৈ হ'লে আমি এই কাটৰ এইটো যিটো ইয়াৰ ফটোশ্বপত যিটা বাৰ থাকে সেই বাৰডালত কিছুমান চিম্বল আছে। এই চিম্বলবিলাকৰ মাজত এডাল নিব পোৱা যায়, পেন টুল বুলি কয় যিডালক। সেই পেন টুলটো লৈ আমি এনেধৰণে কাটিব লাগিব, এনেধৰণে কাটিব লাগিব। কটাৰ পাছত যেতিয়া কমপ্লিট হ'ব এনেধৰণে কাটোতে অকণমান সময় ল'ব। এনেধৰণে কাটিব লাগিব। এনেধৰণে কাটি কি কৰিব লাগিব, কণ্ট্ৰল অল্টাৰ এণ্টাৰ মাৰিব লাগিব। এণ্টাৰ মাৰিলে এনেধৰণে জিন হৈ যাব। তাৰপাছতে কণ্ট্ৰল অল্টাৰ ডি মাৰিলে এনেধৰণে ইয়াত এইটো 1 থাকিব লাগে, 1 পিক্সেলছ 1 হ'ব লাগে। তাত আমি অ'কে কৰি দিব লাগে। তেতিয়া এই ছাইডটো যে আমি কাটিলে মানে খহটা নিচিনা হৈ থাকে, ই মিহি হৈ যাব সেইটো কৰিলে। তাৰপিছত আমি ডিলিট কৰি দিম। ডিলিট কৰি ইয়াত দেখিছেনে আপোনালোকে তাৰ বেকগ্ৰাউণ্ডটো ব্লু হৈ গ'ল। এইটো ব্লু হ'বৰ কাৰণে আকৌ ইয়াত যি দুখন বৰ্ড থাকিব সেই দুখনৰ তলৰ বৰ্ডখন সদায় ব্লু হৈ থাকিব লাগিব, তেতিয়াহে আমি বেকগ্ৰাউণ্ডটো ব্লু পাম। এতিয়া এখন পাছপৰ্ট ফটো ৰেডি হৈ গ'ল। ইয়াত যদি মিলাবলৈ কিবা থাকে, বগা খুচৰা কৰি থাকে, ইৰেজাৰডাল লৈ এনেধৰণে মোহাৰি দিব লাগে। মোহাৰি দিব লাগে, এইখিনি মিলি যাব। এইধৰণে মোহাৰিব লাগে। এইটো মিলাই দিব পাৰি এনেধৰণে যদি কিবা প্ৰব্লেম হৈ থাকে। তাৰপিছত এবাৰ এই যে মেজিক টুলডাল লৈ ইয়াত দি পেলাই আপোনালোকে আকৌ আগৰ নিচিনাকৈ ডিলিট কৰি দিব লাগে। তেতিয়া যিখিনি হেৰি হৈ আছিলে, আমি কটাৰ ফলত যিখিনি ৰৈ গৈছিলে সেইখিনি গুচি যাব। তাৰপাছত আমি যদি এখন পাছপৰ্ট ফটো ৰেডি হৈ গৈছে, আমি তাক প্ৰিণ্ট দিবলৈ হ'লে এটা নিউ পেজ উলিয়াই ল'ম। A4 চাইজৰ এটা পেজ ল'ব লাগিব। A4 চাইজৰ পেজ লৈ ইয়াক আমি এনেধৰণে ফটোখন লৈ আনিলোঁ। এইটো দুখন কৰিবৰ কাৰণে আমি অল্টাৰ ধৰি আমাক ইয়াক টানিব লাগিব। এইধৰণে অল্টাৰটো ধৰি, মই এটা হাতে মোবাইল ধৰি আছোঁ কাৰণে অলপ সমস্যা হৈছে। অল্টাৰটো ধৰি 1 মিনিট এইধৰণে অল্টাৰটো ধৰি আমি কপি কৰি ল'লোঁ। তাৰপিছত এইটো কপি হৈ গ'ল। আমি আৰু বেলেগ এটা এইধৰণে এইটো কপি কৰি আমি কেইখন ফটো লাগে আমি সেইটো হিচাপত আমি বনাই ল'ব পাৰোঁ। এইধৰণে তো 2খন বনাইছোঁ, আপোনাক 6খন লাগে, 7খন লাগে। আৰু ছিষ্টেম আছে, ছফ্টৱেৰ আছে, আপোনালোকে ছিষ্টেম কৰি ল'ব পাৰে যে এটা ছুইচ টিপাৰ লগে 6খন হ'ব, 2টা ছুইচ টিপাৰ লগে আপোনাৰ বেলেগ ছুইচ টিপাৰ লগে আপোনাৰ 12খন হ'ব। এনেধৰণে আছে। আমাৰ সেইটো ছিষ্টেম কৰি থোৱা আছে, মই আপোনালোকক দেখুৱাই দিছোঁ। আমাৰ যদি Shift আৰু F2 মাৰি দিওঁ তেতিয়াহ'লে ফটোখন লগালগ 6টা কপি লৈ গুচি যাব। আমি সেইধৰণে সহজ উপায়েৰে আমি কৰি থোৱা আছে। সহজ উপায়ে কৰি থোৱাৰ কাৰণে প্ৰিণ্ট দিবলৈ সহজ হয়। Shift F2 দেখিছে, Shift F2 মাৰি দিয়াৰ লগে ফটোখন 6টা কপিলৈ পৰিৱৰ্তন। এইটো দেখিছে 6খন হৈ গ'ল। এতিয়া আমি ইয়াক কণ্ট্ৰল B মাৰি আমি প্ৰিণ্ট দিব পাৰোঁ। কণ্ট্ৰল P কৰি আমি প্ৰিণ্ট দিলোঁ। প্ৰিণ্টৰ প্ৰচেছ একেই। তো আপোনালোকে নাজানে এইটো এপছন যদি আপোনালোকৰ প্ৰিণ্টাৰটো যিটো হয় সেইটো ওলাই থাকিব। এপছন প্ৰিমিয়াম গ্ল'চি পেপাৰত দিব লাগে, ষ্টেণ্ডাৰ্ড থাকিব লাগে। বাকীখিনি অ'কে হৈ গ'ল। আৰু এইটো চেক কৰি ল'ব লাগে। মই এতিয়া নিদিওঁ কাৰণে প্ৰিণ্ট কেঞ্চেল কৰি দিছোঁ। এনেধৰণে আপোনালোকে প্ৰিণ্ট দিবৰ কাৰণে সহজ উপায়ো আছে। এইটো এটা ছফ্টৱেৰ আপুনি ভৰাই ল'ব পাৰে। ছফ্টৱেৰটো ভৰাই ল'লে আপোনালোকৰ সহজ হৈ পৰে কাম কৰিবলৈ। আৰু নহ'লেও আপোনালোকে অল্টাৰ টিপি 1 কপি 2 কপি কৰি আপোনালোকে বনাই ল'ব পাৰে। এইটো হ'ল আপোনালোকে পাছপৰ্ট কেনেকৈ ফটোশ্বপত পাছপৰ্ট আনি বনায় সেই বিষয়ে মই আপোনালোকক অলপ জনালোঁ। যদি কিবা জানিব লগা আছে মোক সুধিব বুলি মই আশা কৰিলোঁ। আৰু যদি ভাল লাগিছে আৰু যদি আপোনালোকে ইয়াৰ পৰা কিবা এটা শিকিব পাৰিছে তেনেহ'লে মোক নিশ্চয় জনাব। লাইক কমেণ্ট কৰি মোক আগুৱাই যোৱাত সহায় কৰিব। ধন্যবাদ। ভিডিঅ'টো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই নিশ্চয় ছাবস্ক্ৰাইব কৰি লওক আৰু মোক আগুৱাই যোৱাত সহায় কৰাৰ লগতে আপোনালোকেও কম্পিউটাৰৰ বিষয়ে বিভিন্ন ধৰণৰ জ্ঞান আৰ্জিবলৈ সুবিধা কৰি লওক। ধন্যবাদ।